হাই গাইজ, কি খবৰ আপোনালোকৰ? আজি ফুৰিব আহি আছোঁ ফেমিলিৰ সৈতে। চাই থাকিব আমি ক'ত যাম, ভাল ঠাই এটা দেখুৱাম, ভাল জেগা এটাত যাম। আজি আমাৰ বিউটি পাৰ্লাৰৰ মানুহ আহিছে, চন্দনৰ মায়াক, চন্দনৰ মাক আহিছে, চন্দন বাবু। এয়া ওলাই আছে, এয়া ভাতৰ কাহিনী আছে, এটা আছে চন্দা মাছ। এই আমি যাব ওলাইছোঁ এতিয়া, যাই আছোঁ বাৰু, দেখুৱাম, চাই থাকিব ভিডিঅ'টো শেষালৈকে। আমি আহি আছোঁ, আপি কিবা ক'ব বোলে? অ চেনেলটো এফালে চন্দনে ক'ব, চেনেলটো ছাবস্ক্রাইব কৰি দিব চন্দনে কৈছে। এই আপি এটা গান ক'ব, ধুনীয়া গান। যাব ওলাইছি, কিবা ক'ব এহতে? আমি আহি আছো, দুমনি চকি পাইছো, এতিয়া তেল ল'ম, তেল ভৰাই লওঁ, তেল দিব থুমাইছো চেল। হাই গাইজ, আহি আছো এটি মজা ঠাই, দৰং জিলাৰ। কি ঠাই বাৰু দেখুৱাম, আপোনালোকে চাই থাকিব মোৰ ভিডিঅ'টো শেষলৈকে, স্কিপ নকৰাকৈ চাই থাকক, মই দেখুৱাম অতি ধুনীয়া ঠাই, গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া আমি আহি আছো, এই চিজন এই গাড়ীত চাই আছে, এয়া আমি গোটেই কেইজন আহি আছোঁ একেলগে, গতিকে ব'লক আমি ভিডিঅ'টো চাওঁ। এয়া চাওক কি ধুনীয়া পৰিৱেশ, আমি আহি আছোঁ, এখন ধুনীয়া পাৰ্ক এখন আছে বুলি শুনিছোঁ, দৰং জিলাৰ হেতামটোলা গাঁৱত। এই জানটো চাওক, বহুত ধুনীয়া ধুনীয়া এটা পৰিৱেশৰ মাজে মাজে আহি আছোঁ, পাহাৰ আছে আগত, আৰু কি আছে বাৰু মই দেখুৱাব চেষ্টা কৰিম, গতিকে চাই থাকিব মোৰ ভিডিঅ'। পাহাৰৰ একাবাকা ৰাস্তাৰে আহি আছোঁ, শ্বিলঙৰ অনুভূতি হৈছে আৰু, ধুনীয়া এটা পৰিৱেশ। ফুৰিব আহিছোঁ, পথাৰৰ মাজত আছোঁ, এই চাওক বহুত ধুনীয়া জেগা, দৰং জিলাৰ এটা বহুত ধুনীয়া ঠাই, পথাৰে খালী পথাৰ, এইবিলাক পানী হৈছিল, এইবিলাক পথাৰ চাওক, এইবিলাকত ফুৰিব আহিছোঁ, বহুত ভাল লাগি গ'ল, বহুত ধুনীয়া বতাহ আহি আছে, এইবিলাক চাওক কি ধুনীয়া ধুনীয়া ঠাই, পানী আছিলে এইবিলাক শুকাই গৈছে, ইহঁতে ফুৰিব গৈছে, চাওক। এয়া চাওক বাবু ফুৰি আছে, এয়া এয়া চাওক মহৰ পাল ৰাস্তাখনতে ঘাঁহ খাই আছে, এয়া চাওক মহে ঘাঁহ খাই আছে পথাৰত। এই দাদা আছে, দাদাৰ কেইটা মহ আছে দাদা? হা, একুশটা আছে বোলে, গাখীৰ দিয়ে নে? কিমান লিটাৰ দিয়ে একদিনত? সাত লিটাৰ, এটাই মানে সাত লিটাৰ মান দিয়ে আৰু, গোটেই মিলি? ইমান কম কিয়? পোৱালি নাই? পোৱালি নাই, বাকীকেইটা চব খেয়ে? আকৌ পোৱালি হ'লে দিব, কিমান মান দিয়ে? এটাই গাখীৰ নাই নেকি? কি কাৰণত পুহি আছে, কি কাৰণ পোহে? ধান্দা এটা, ব্যৱসায় আৰু, বিক্ৰী কৰোঁ, বিক্ৰী নকৰোঁ,
ভাল লাগছে চাই। মঙ্গলদৈ ৰোড হয়, আমি আহি আছো এতিয়া খান্দাজান নদী, এইটো দলং। এয়া আমি আহি পালো নাৰিকলী মন্দিৰ, নাৰিকলী মন্দিৰ দেখুৱাও আজি। এয়া নাৰিকলী মন্দিৰৰ মুখ্য গেট, ভিতৰত মন্দিৰ আছে, আহিছে মানুহবিলাক, আহিছে এইবিলাক মন্দিৰত, এইবিলাক ফিল্ড আছে, এইটো হাইৱে হয়। আজি ভিডিঅ'টো মই আৰু বেছি দীঘলীয়া নকৰোঁ, গতিকে চাই থাকক মোৰ পৰৱৰ্তী ভিডিঅ'। গতিকে আজিলৈ বাই।